जय हिंद जय अखम एंड गुड मॉर्निंग टेक्निकल गम जॉब अपने हाथ में यूट्यूब चैनल स्वागतम जनाए आसाम पुलिस कमांडो आसाम पुलिस डीजी डायरेक्टर जनरल होमगार्ड एंड फायर इमरजेंसी सर्विस 928 ता पोस्ट देखिबले पुआ गइसे जुन बिला इच्छुक कैंडिडेट से अर्थात आसाम पुलिस लगते आसाम डायरेक्ट रिक्रूटमेंट जुन बिला कैंडिडेट अप्लाई कोइ थइसे बा विवा बा इंटरव्यू कंडक्ट होइसे हे हकल बिला बाते गुड न्यूज जुन बिला कैंडिडेट से अप्लाई कोइ बिसाइसे हे पोस्ट बिला 928 ता पोस्ट त এপ্লাই কৰিব পাৰিব হেটো ৰিগাৰ্ডিং অলৰেডি অলৰেডি ইয়াৰ ভিডিঅ' আপলোড কৰা হৈছে ডেসক্রিপশন লিংক দিয়া থাকিব তাত চেক আউট কৰিব পাৰিব যেহেতু আজি ৰিমাইণ্ডাৰ দিব বিচাৰিছোঁ যেহেতু 10/1/2023 তাৰিখ আজি দিনৰ পৰাই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে অসমৰ পুৰুষ মহিলা ঠিক আছে মেল এণ্ড ফিমেল কেণ্ডিডেটছে এপ্লাই কৰিব পাৰিব এই পোষ্টখন সবতকৈ পজিটিভ হেইটোহে যে ন' ৰিটেইন ন' ৰানিং জাষ্ট পি এছ টি এণ্ড ডি পি টি অৰ্থাৎ দৌৰিব নালাগিব আৰু দৌৰিব নালাগে লগত ৰিটেইন ৰিটেইন পৰীক্ষাও তোমালোকে দিব নালাগে জাষ্ট টি পি টি পি টি আৰু পি এছ টি অৰ্থাৎ ফিজিকেল ষ্টেটাছ টেষ্ট আৰু টি পি টি টি পি এণ্ড পি এছ টি কিয় সম্পূৰ্ণ মই বিতংকৈ জনাব চেষ্টা কৰিম তাৰ আগতে মই ইয়াৰ বয়সৰ সীমা কিমান এডুকেশ্যন কোৱালিফিকেশ্যন কিমান ৰিকুৱাৰমেণ্ট সম্পূৰ্ণ থলমূল কেইটামান ইনফৰ্মেশ্যন দিব চেষ্টা কৰিম যোনবিলাক নিউ ভিউৱাৰ্ছৰ কাৰণে অ'কে অল ভিউৱাৰ্ছবিলাক অভিয়াছলি ইয়াৰ সেইটো চেক আউট কৰিলে সম্পূৰ্ণ মই বৰ্ডৰ মাধ্যমত ইয়াৰ তন্ন তন্নকৈ বুজোৱা হৈছে কোনবিলাক পষ্টত কিমানখিনি আছে টেকনিকেল এণ্ড নন টেকনিকেল সম্পূৰ্ণ তথ্য মই দিয়া আছে আপোনালোকে তাত চেক আউট কৰিব পাৰিব টোটেল 928টা পষ্ট আছে 928টা পষ্টৰ ভিতৰত আসাম পুলিচত 458 অৰ্থাৎ 458টা আসাম পুলিচ কামাণ্ডৰ কাৰণে 930টা আৰু হোমগাৰ্ড ডিজিটেল 97টা আৰু ফায়াৰ এণ্ড ইমাৰজেন্সি চাৰ্ভিচ একাউণ্ট 13টা টোটেল 928টা ইয়াৰ পষ্ট আছে অনলি এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম 8+ মেক্সিমাম 10+ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী কেণ্ডিডেট এপ্লাই কৰিব পাৰিব এই পষ্টত কিছুমান টেকনিকেল এণ্ড কিছুমান নন টেকনিকেল আছে যিহেতু ইয়াত কোনো ৰানিং আৰু পৰীক্ষা দিব নালাগে জাষ্ট টেকনিকেল পষ্টবিলাকত কিছুমান টেকনিকেল ৱৰ্ক কৰি দেখাব লাগিব আৰু যোনবিলাক নন টেকনিকেল আছে জাষ্ট চাপ'জ বাৰ্বাৰ কুক সেইবিলাকৰ পষ্টবিলাকৰ কাৰণে সিহঁতি নিজৰ সেই প্ৰফেচনেল টেষ্টটো দিব লাগিব অৰ্থাৎ স্কিল টেষ্টটো কৰি দেখাব লাগিব ঠিক আছে টোটেল সেই প্ৰেক্টিকেলবিলাকত টোটেল 50 মাৰ্কছ অনলি 50 মাৰ্ক দিয়া থাকিব তাৰে 33% মাৰ্ক গেইন কৰিব লাগিব মাৰ্কছটো গেইন কৰিব হ'লে তোমালোকৰ নিজৰ প্ৰফেচনেল টেষ্ট অৰ্থাৎ স্কিল টেষ্টবিলাক তোমালোকে কৰি দেখুৱাব লাগিব পি এছ টি অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট মানে সেইটো বুজাই যে যোনবিলাক তোমালোকৰ হাইট ল'ৰাবিলাকৰ চেষ্ট ছোৱালীবিলাকৰ অৰ্নি হাইট ঠিক আছে আৰু হাইটো বহুতখিনি কম দেখিবলৈ পোৱা গৈছে য'ত আদাৰ জি ডি কেণ্ডিডেটবিলাকৰ এটা হিউজ হাইট প্ৰয়োজন হয় আৰু দীঘল মানে বেছিকৈ হাইটৰ প্ৰয়োজন হয় ইয়াত অনলি জেনেৰেল কাষ্টৰবিলাকৰ যোনবিলাক কেণ্ডিডেটছে 160 চেণ্টিমিটাৰ আছে সেইবিলাকে এই পষ্টত এপ্লাই কৰিব পাৰিব লগতে এছ চি এছ টি কেণ্ডিডেটবিলাকৰ কাৰণে আৰু কম 158 আছে আৰু ফিমেলৰ কাৰণে 140 অনলি বহুতখিনি দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ তথ্য ডেছক্ৰিপশ্যন লিংক দিয়া আছে আপোনালোকে চেক আউট কৰিব পাৰিব এছ চি এছ টিবিলাকৰ কিমান কিমান হাইট দিয়া আছে ঠিক আছে লগতে বয়সৰ কথা ক'ব চেষ্টা কৰিম যিহেতু বয়সৰ কথাটো বহুতখিনি মেটাৰ কৰে ইয়াত চবতকৈ ভাল খবৰ কি বয়সটো বহুতখিনি দীঘল বয়স দিবলৈ দেখিবলৈ পোৱা গৈছে অৰ্থাৎ 18-45 বছৰ কেণ্ডিডেটছে এপ্লাই কৰিব পাৰিব এই পষ্টৰ কাৰণে যিহেতু এছ চি এছ টিৰ কাৰণে 5 ইয়াৰ্ছ অ' বি চিৰ কাৰণে 3 বছৰ আৰু আদাৰ্ছবিলাকৰ কাৰণে 40 বছৰ অৰ্থাৎ 43 এণ্ড 45 ইয়াৰ্ছত কেণ্ডিডেটছবিলাকে এপ্লাই কৰিব পাৰিব একচেপ্ট আসাম পুলিচ কামাণ্ডো পষ্টৰ কাৰণে আসাম পুলিচ কামাণ্ডো পষ্টৰ কাৰণে 18-25 বছৰ জেনেৰেল কাষ্ট অ' বি চি 28 আৰু এছ চি এছ টিৰ কাৰণে 30 বছৰলৈকে এপ্লাই কৰিব পাৰিব সেইটো হ'ল বয়সৰ সীমা সেই গতিকে পুৰুষ মহিলা উভয়ে যদি এলিজিবল আছে সেই এলিজিবল কেণ্ডিডেটবিলাকে এপ্লাই কৰিব পাৰিব টোটেল 33 মাৰ্কছ গেইন কৰিব লাগিব আৰু যোনবিলাক ইচ্ছুক প্ৰাৰ্থী আছে আজিৰ পৰা 10/1/2023 তাৰিখৰ পৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে লগতে এটা কথা মই ৰিমাইণ্ডাৰ দিব চেষ্টা কৰোঁ যোনবিলাক আসাম পুলিচৰ হাৱিলদাৰ এক্সাইজ আৰু লগতে এন চি চি থকাবিলাকৰ কিছুমান মই ভিডিঅ' আপলোড কৰা আছে সিহঁতৰ অলৰেডি এপ্লিকেশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈ আছে যোনবিলাক ইচ্ছুক আছে যাৰ এন চি চি বি চি আছে চাৰ্টিফিকেট আছে সেইবিলাক কেণ্ডিডেটছেও এপ্লাই কৰিব পাৰিব যোৱা 5/1/2023 অৰ্থাৎ 5 জানুৱাৰীৰ পৰা ইয়াৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ আছে আৰু এই গ্ৰেড ফ'ৰ পষ্টৰবিলাকৰ কাৰণে 10/1/2023 অৰ্থাৎ আজিৰ পৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে অনলাইন প্ৰক্ৰিয়া আপোনালোকে নিজেও কৰিব পাৰে যদি তোমালোকৰ সেইটো বিষয়ে ইমানখিনি অভিজ্ঞতা নাই তেতিয়াহ'লে আপোনালোকে কেফেট কৰক আৰু কেফেট কৰিলেও এটা কথা তোমালোকক মই জনাব চেষ্টা কৰিম বা নিজেই কৰিব কেফেটে কৰক একটিভ ইমেইল নাম্বাৰ ইমেইল এড্ৰেছ
লগত একটি মোবাইল নাম্বার হেইটো তোমালোক দিবা ঠিক আছে যেহেতু আজিকালি সম্পূর্ণ রিক্রুটমেন্ট প্রসেসটো ইমেইল আর ফোন নাম্বার যোগে তোমালোক বহুতখিনি ইনফরমেশন দিয়ে এডমিট ডাউনলোড হব অ্যাপয়েন্টমেন্ট লোকে তোমালোক হেই ইমেইল আর ফোন নাম্বার যে তোমালোক কানেক্টিং থাকিব হেই গতিকে যেতিয়া তোমালোক ক্যাফেট কেফেট বা নিজে করা ইয়ার প্রিন্ট আউট একনোলেজমেন্ট অর্থাৎ অ্যাপ্লাই করার পাছত তোমার যে সাকসেস হয়েছে সেইটি প্রিন্ট আউট উলিয়াই লবা প্রিন্ট আউট উলিয়ার পাছত সাইডত তোমার মোবাইল নাম্বার অ্যান্ড ইমেইল অ্যাড্রেস লিখি থবা আদারওয়াইজ বহুতখিনি প্রবলেম হব ওকে মানে আজি এই এই ইনফরমেশন দিব চেষ্টা করল আকো কব চেষ্টা করি নো রানিং নো ডিটেল জাস্ট পিএসটি দৌড়ব নালাগে লিখিব নালাগে সেই গতি এই ইনফরমেশন সকলকে শেয়ার করক আর লগতে ইয়ার হাইট চেস কেন মেজার করে মানে আজি ফিজিক্যালি তোমালোক গ্রাউন্ডত গিয়ে দেখাব চেষ্টা করি মূল মেইন উদ্দেশ্য সেইটো যে সকলে চাকরি হোক একটা পজিটিভ আর অথেন্টিক ইনফরমেশন মূর দ্বারা পাবলে সক্ষম হোক আজির আপডেট এইয়াই যদি ভিডিওটি ভালো লাগে সাবস্ক্রাইব লাইক আর শেয়ার করতে নাপারিব লগতে বেল আইকনটো প্রেস করব এরনে অথেন্টিক ভিডিওস ইনফরমেশন পাই পাই থাকিবলৈ তেন আজিলৈ জয় হিন্দ জয় অসম।